চৰাইবিল সমষ্টিৰ এক নং হাতীগড় গাঁৱত বিপিএফৰ নিৰ্বাচনৰ কাৰ্যালয় কৰিল মুকলি। আহিয়ে থকা বিটিচি নিৰ্বাচনৰ আগে আগে দেখা পোৱা গেল কক্ৰাঝাৰ জিলাৰ চৰাইবিল সমষ্টিৰ হাতীগড় প্ৰাইমাৰীৰ উদ্যোগত প্ৰায় শতাধিক ৰাইজৰ বিশু মানুহৰ উপস্থিতিত হাতীগড় গাঁৱৰ ব্লকত বিপিএফৰ নিৰ্বাচনৰ কাৰ্যালয়খন কৰিল মুকলি। কাৰ্যালয়খন পাঁচ নং চৰাইবিল সমষ্টিৰ বিপিএফ দলৰ মনোনীত প্ৰাৰ্থী মৃত্যুঞ্জয় নাৰ্জাৰীয়ে কৰিল মুকলি। কাৰ্যালয়খন মুকলি কৰাৰ পাছত নাৰ্জাৰীয়ে কল চৰাইবিল সমষ্টিত বিপিএফ জিকাটা খাটাং আৰু বিপিএফে বিটিচিত চৰকাৰ বানোৱাটাও খাটাং। নিৰ্বাচন প্ৰচাৰটো আমাৰ একদম হেভি একদম চলি আছো আৰু ইয়াত আমাৰ বিপিএফ লগত ইয়াত প্ৰতিনিধি কৰাৰ কোনো দল নাই। আপুনি যিটো সমষ্টিত ঘূৰি আছে ৰাইজৰ কেনেকুৱা সঁহাৰি পাই আছে? যথেষ্ট 80-70% আমাৰ পাব্লিকবিলাকে ৰেছপন্স দিছে। আমি পাব্লিকৰ পৰা এইটো সহায়টো পাইছোঁ, ৰেছপন্স দিছোঁ পাব্লিকৰ পৰা। আমি এইটো 80-70% পাই আছোঁ আজি। আপুনি যিহেতু প্ৰাক্তন ই এম, বিটিচিত আপোনালোকৰ এইবাৰ বিজেপি চৰকাৰ বিপিএফ চৰকাৰ আহিবনে? একদম 100%। আমি 26-27খন একদম নিজা আমি বিপিএফে পাম আৰু একদম কি কয় এইটো নিজাবগীয়া ষ্ট্ৰং দি একদম এক চৰকাৰ বনাব। আৰু আপুনি আগন্তুক মানে যিহেতু বেছিদিন নাই, আপুনি সমষ্টিবাসীক কি ক'ব মানে ভোট সম্পৰ্কে? সমষ্টিবাসী এই সমষ্টিবাসী ইলেকশ্যন 10 তাৰিখে হ'ব গৈ আছোঁ। 10 তাৰিখত আমি জিকাই পিছত আমি গভৰ্ণমেণ্ট ফৰ্ম কৰিম। গভৰ্ণমেণ্ট ফৰ্ম কৰাৰ পিছত আমাৰ বিটিচি অঞ্চলত যিমান আমাৰ এই এক বছৰে হৈ গ'ল লকডাউনটো গভৰ্ণৰ শাসন কৰি দিছে, ইয়াত বহুত মানে আমাৰ পাব্লিকৰ যাতায়াত এই অৱস্থা, ৰাস্তা ঘাট এইবিলাক বহুত মানে আমাৰ কিবা হৈ আছোঁ, অসুবিধা হৈ আছোঁ। আমি গভৰ্ণমেণ্ট কৰাৰ লগে লগে যিবিলাকে ৰাস্তা হোৱা নাই, ৰিপেয়াৰিং কাম কৰিব লাগিছিল আৰু যিবিলাকে টেণ্ডাৰ হৈ আছে, এইবিলাক টেণ্ডাৰ হোৱা কামটো আমি ফটাফট বহুত স্পীডত কাম কৰোঁ।